প্ৰায়ে মিঠা মিঠা কথা কোৱা মানুহে আপোনাক সন্মান নহয় প্ৰবঞ্চনা কৰি থাকে এইটো স্বাৰ্থৰ যুগ চলি আছে সেয়ে এইটো চিন্তা মনৰ পৰা উলিয়াই দিয়ক যে কোনোবাই স্বাৰ্থৰ অবিহনে আপোনাৰ সৈতে সম্পৰ্ক গঢ়িব আপুনি তেওঁৰ সৈতে তেতিয়ালৈকে ভাল হৈ থাকিব পাৰিব যেতিয়ালৈকে তেওঁ আপোনাৰ সুবিধা ল'ব পাৰিব আপুনি যিমানেই জ্ঞানীজনৰ লগ নহওক কিয় কিন্তু অভিজ্ঞতাৰ মূৰ্খ সজাৰ পিছতহে হয় যেতিয়া আপোনাৰ লগত ভুল কৰা লোক দুখী নহয় তেন্তে আপুনি কিয় দোষী হয় এই কাঁইডেৰে ভৰা দুনিয়াত ইম'শ্যনেল মানুহবোৰ পানীৰে ভৰা সেই বেলুনৰ দৰে হয় যাক চতুৰ মানুহে ফুটুৱাই দিয়ে এজন প্ৰকৃত সংগীয়ে আপোনাৰ জীৱনৰ শেষ দিন পৰ্যন্ত আপোনাৰ সংগ নেৰে পিঠিৰ পিছফালে যিয়েই কয় তেওঁলোকক পিছতে থাকিবলৈ দিয়ক ৰাস্তা যদি সঠিক হয় তেন্তে সমগ্ৰ পৃথিৱীৰ পৰাই মৰম পাব যদি কাৰোবাক সন্মান কৰিব লাগে তেন্তে জীৱিত কালতেই কৰক মৃত্যুৰ পিছততো বেয়া পোৱা লোকেও কান্দে আপুনি জানেনে কেনে মানুহে আমাক ঠগে যাক আমি আমাৰ জীৱনত বেছি গুৰুত্ব দিওঁ তেওঁলোকেই আমাক জীৱনত ডাঙৰ আঘাত দিয়ে জীৱনত এজন সঁচা আৰু ভাল সংগী থকা খুবেই প্ৰয়োজন কাৰণ যেতিয়া আমি ভুল কৰোঁ তেতিয়া যাতে ভুলটো দেখুৱাই দিব পাৰে আৰু যেতিয়া আমি শুদ্ধ পথত থাকোঁ তেতিয়া আমাৰ লগত থিয় দি থাকে কষ্ট কৰাৰ বয়সত যদি আৰাম কৰে তেনেহ'লে আৰাম কৰা বয়সত কষ্ট কৰিব লাগিব কিছুমান মানুহক বয়সে নহয় দায়িত্বইহে দায়িত্বশীল কৰি তোলে স্বাস্থ্য সকলোতকৈ ডাঙৰ উপকাৰ হয় সন্তুষ্টি সকলোতকৈ ডাঙৰ ধন হয় আৰু বিশ্বাস সকলোতকৈ ভাল সম্বন্ধ হয় সম্বন্ধ যদি অলপ সময়ৰ বাবে ৰাখিব বিচাৰে তেন্তে মিঠা বনাওক আৰু যদি দীঘলীয়া সময়ৰ বাবে ৰাখিব বিচাৰে তেন্তে স্পষ্ট বনাওক প্ৰয়োজন বিলাসিতা বিশ্বাস আৰু সম্বন্ধ এই সকলোবোৰ এক কাগজৰ গোলাপ হয় যাক আমি পইচা বুলি কওঁ যি পৰিস্থিতিক মনে স্বীকাৰ কৰি লয় সেয়া সুখ হৈ যায় আৰু যি পৰিস্থিতিক মনে পচন্দ নকৰে সেয়া দুখ হৈ যায় এই পৃথিৱী বহুত ধুনীয়া হৈ যাব যদিহে সকলোৱে নিজৰ নিজৰ কামত মন দিয়ে ভিতৰি ভাঙি পৰা লোকে যিমান হাঁহিলেও তেওঁৰ হাঁহিৰ আঁৰত থকা দুখ সদায় গম পোৱা যায় মোৰ দৰে মিঠা লোকেই মৌ মাখিৰ দৰে বিন্ধে যেতিয়াই আপোনাৰ কোনো আপোনজনে আপোনাক বেয়া পাই থাকে তেতিয়া তেওঁক বুজাওক কিন্তু তেওঁ যদি নুবুজে তেতিয়া নিজকে বুজাওক আপুনি যিমানে সৰল চিধা আৰু কোমল অন্তৰৰ হৈ থাকিব সিমানেই চতুৰ আৰু প্ৰবঞ্চকৰ দ্বাৰা প্ৰবঞ্চিত হৈ থাকিব বিশ্বাস তেওঁৰ ওপৰতে কৰিব যিয়েই পালন কৰাৰ যোগ্য হয় কেতিয়াবা মুহূৰ্তৰ সংগটো মৃত্যুৰ পিছত চাঙি ধৰাসকলেও দিয়ে সঁচা মানুহৰ ওপৰতো সিমানেই বিশ্বাস কৰিব যিমান দৰৱৰ ওপৰত কৰে অৱশ্যে অলপ তিতা হ'ব কিন্তু আপুনি উপকৃত হ'ব মানুহৰ সকলোতকৈ ডাঙৰ শত্ৰু তেওঁৰ মগজু হয় যিয়ে বাৰে বাৰে সেই স্মৃতিবোৰকেই হুঁচৰি আনে যিবোৰে অন্তৰত আঘাত দিয়ে জন্তুৱে মাৰ খায়ো বিশ্বাসী হয় আৰু মানুহে মৰম পায়ো বিশ্বাসঘাতক হয় সেইসকলৰ পৰাতো দূৰত্বই ঠিক আছে যিসকলে আপোনাৰ ওচৰত থকাৰ কেতিয়াও গুৰুত্ব নিদিয়ে সদায় ধুত ব্যক্তিৰ পৰা বাচি থাকিব লাগে কাৰণ ধ্ৰুত ব্যক্তিয়ে নিজৰ স্বাৰ্থৰ বাবে আনৰ হানি কৰিবলৈ কুণ্ঠাবোধ নকৰে এৰি দিয়ক কাৰোবাক কিবা খোজাটো যিটো আপোনাৰ ভাগ্যত আছে ভগৱানে নিজেই আনি দিব সময় এনেই বৰবাদ নকৰিব কাৰণ সময়ৰ ওচৰত ইমান সময় নাই যে আপোনাক পুনৰ সময় দিব সেয়ে যি কাম আৰম্ভ কৰিব বিচাৰিছে সেয়ে আজিৰ পৰাই এতিয়াৰ পৰাই আৰম্ভ কৰি দিয়ক আমাৰ জীৱনৰ প্ৰতিটো সিদ্ধান্ত আমাৰ নহয় কিছুমান সিদ্ধান্ত সময়ো আমাৰ বাবে লয় সংঘৰ্ষৰ ছাঁত এই জীৱন চলি নাথাকে যিয়েই ভয় নকৰে যিয়েই ভাগৰি নপৰে ইতিহাস তেওঁৱেই ৰচে কেতিয়াবা ভাগৰি পৰে আৰু কেতিয়াবা বিচলিত হৈ পৰে কঠিন সময়তেই যুঁজ দি মানুহ বেছি জিলিকি উঠে সুখত থাকক কাৰণ দুখী হৈ থাকিলে আপোনাৰ দুখ কেতিয়াও কম নহয় সঁচা কথা এইটো যে জীৱনটো মাত্ৰ এক লীলা হয় এখন নাটক হয় সেয়ে বেছি গম্ভীৰ হোৱাৰ প্ৰয়োজন নাই আপুনি মাত্ৰ সুখত থাকিবলৈ শিকি লওক আপোনাৰ চেষ্টা নিশ্চয় অসফল হ'ব পাৰে কিন্তু তাৰ পৰা পোৱা শিক্ষা কেতিয়াও নহয় আজি জুই আছে কালিলৈ পানী হৈ যাব শেষত সকলো কাহিনী হৈ পৰিব মাত্ৰ এইটো ভাবি সুখত থাকক যি আছিল ভাল আছিল যি বাচি আছে সেয়া আৰু ভাল হ'ব আৰু আগলৈ যি পাব সেয়া বহুত ভাল পাব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ